এবার দিব বিচাৰিম আজিৰ দিনটোৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ আহক চাওঁ থৰতে দেখ বিদেশ ইডি আৰু চি বি আইৰ পাছত এবাৰ ৰ আৰু আই বিৰ মুৰব্বীৰ কাৰ্যকাল বৃদ্ধি কৰা হৈছে ইডি আৰু চি বি আইৰ কাৰ্যকাল বৃদ্ধিৰ বাবে চৰকাৰে জাৰি কৰিলে অধ্যাদেশ তাৰ পাছতেই সোমবাৰে ৰ আৰু আই বিৰ মুৰব্বীৰ কাৰ্যকাল বৃদ্ধিৰ বাবে চৰকাৰে জাৰি কৰে এক বিশেষ বিজ্ঞপ্তি দুবছৰৰ বাবে বৃদ্ধি হ'ব ৰ আৰু আই বিৰ মুৰব্বীৰ কাৰ্যকাল চৰকাৰৰ বিবৃতিত প্ৰকাশ যে জনস্বাৰ্থ আৰু প্ৰয়োজনীয়তাৰ দুবছৰৰ বাবে বৃদ্ধি কৰা হ'ল কাৰ্যকাল প্ৰতিৰক্ষা আৰু গৃহ সচিবৰ কাৰ্যকাল বৃদ্ধি কৰে চৰকাৰে উল্লেখযোগ্য যে ইডিৰ সঞ্চালক সঞ্জয় কুমাৰ মিশ্ৰৰ কাৰ্যকাল বৃদ্ধিক লৈ সৃষ্টি হৈছিল বিতৰ্কৰ এই বিতৰ্কৰ মাজতে চৰকাৰীভাৱে বৃদ্ধি কৰিলে তদন্তকাৰী সংস্থাসমূহৰ মুৰব্বীৰ কাৰ্যকাল অষ্ট্ৰেলিয়াৰ মেলবৰ্ণত দুৰ্বৃত্তই ভাঙিলে মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি উন্মোচনৰ এদিন পাছতেই এই দুষ্কাৰ্য সংঘটিত কৰে অষ্ট্ৰেলিয়াৰ দুৰ্বৃত্তই এই ঘটনাৰ খবৰ পোৱাৰ পাছতেই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী স্কট মৰিছনে এই ঘটনাক অসন্মানজনক আখ্যা দিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে মেলবৰ্ণত ইণ্ডিয়াৰ কমিউনিটি চেণ্টাৰ সমীপত মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিটো অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিছিল ইতিমধ্যে এই ঘটনাত জড়িতসকলক চিনাক্ত কৰি আটক কৰাৰ দাবী কৰিছে ভিক্টোৰিয়া ফেডাৰেশ্যন অৱ ইণ্ডিয়া এছ'চিয়েশ্যনে দেশৰ সৰ্বাধিক লাভ উপাৰ্জনকাৰী ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠানৰূপে পৰিগণিত হৈছে ONGC এটা ত্ৰিমাসিকত ONGCয়ে লাভ অৰ্জন কৰিছে 18,347 কোটি টকা যোৱা ছেপ্টেম্বৰ মাহত সমাপ্ত হোৱা বৰ্ষটোৰ দ্বিতীয় ত্ৰিমাসিকৰ সময়ছোৱাত ONGCয়ে লাভ কৰিলে 565% বৃদ্ধি হৈছে এই ত্ৰিমাসিকত হাউডে কাপ শাখাত 46% উপাৰ্জন বৃদ্ধিৰে মুঠ উপাৰ্জন 24,353 কোটি টকা হৈছেগৈ বিগত বৰ্ষৰ একে সময়ছোৱাত এই পৰিমাণ আছিল 16,916 কোটি টকা উল্লেখযোগ্য যে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিক অতিক্ৰম কৰি ৰাজহুৱা খণ্ডৰ এই প্ৰতিষ্ঠানটোৱে এই বিপুল ধনৰাশি অৰ্জন কৰিবলৈ সক্ষম হৈছে ফিলিপাইনছত অহা বছৰত অনুষ্ঠিত হ'ব উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বৰ্তমানৰ ৰাষ্ট্ৰপতি ৰদ্ৰিগোয়ে দূতাৰজৰ কন্যা ছাৰা সুতেৰেটোও কৰিব বৰ্তমান ডাভাও চহৰ মেয়ৰ ছাৰাই কিছুদিন পূৰ্বে ৰাজনৈতিক দলত যোগদান কৰিছিল উল্লেখযোগ্য যে দেশখনৰ ৰাষ্ট্ৰপতি আৰু উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন পৃথকে পৃথকে অনুষ্ঠিত হয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বাবে মুখ্যম আঘাত দক্ষিণৰ তিনি মুখ্যমন্ত্ৰীয়ে বৰ্জন কৰি অমিত শ্বাহৰ হাই প্ৰফাইল তিৰুপতি বৈঠক অন্ধ্ৰপ্ৰদেশত অনুষ্ঠিত অমিত শ্বাহৰ জোনেল কাউন্সিলৰ বৈঠকত উপস্থিত নাথাকিল আয়োজক অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী জগত মোহন ৰেড্ডী কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বাসবৰাও বোম্বাই আৰু পণ্ডেশ্বৰীৰ মুখ্যমন্ত্ৰী এন ৰংগাস্বামী উল্লেখযোগ্য যে জোনেল কাউন্সিল এক পৰামৰ্শ দিয়া কমিটি 1957 চনত দেশত 5 জোনেল কাউন্সিল গঠন কৰা হৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ এই কমিটিৰ অধ্যক্ষ মন্ত্ৰীসভাৰ দক্ষতা আৰু উন্নত মুখপাত্ৰৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে 8টা ভাগত বিভক্ত কৰিছে 77গৰাকী মন্ত্ৰীক মন্ত্ৰীসকলৰ মাজত পেচাদায়িত্ব মানসিকতা গঢ়ি তোলাৰ বাবে এই 8 মন্ত্ৰী গোট গঠন কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে মন্ত্ৰীসকলৰ মাজত সমন্বয় আৰু প্ৰশাসনত স্বচ্ছতা বজাই ৰখাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে প্ৰকল্প কাৰ্যকৰী কৰাৰ বাবে প্ৰযুক্তি সৰ্বোত্তম ব্যৱহাৰৰ বাবে মন্ত্ৰীসকলক নিৰ্দেশ দিছে মোদীয়ে প্ৰয়োজন হ'লে অৱসৰপ্ৰাপ্ত বিষয়াৰ পৰামৰ্শ গ্ৰহণৰো আহ্বান জনাইছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজেপিৰ আমোলত দেশত বৃদ্ধি পাইছে গৰুৰ মহত্ব অসম আৰু উত্তৰ প্ৰদেশত ইতিমধ্যে গৃহীত হৈছে গো সুৰক্ষা আইন বিজেপি শাসিত আন কেইবাখনো ৰাজ্যতো গো সুৰক্ষা আইন গৃহীত কৰাৰ কুচকাৱাজ চলিছে এনে কুচকাৱাজৰ মাজতেই উত্তৰ প্ৰদেশত যোগী আদিত্যনাথ চৰকাৰে মুকলি কৰিলে গৰুৰ বাবে এম্বুলেঞ্চ সেৱা অসুস্থ ৰুগ্ণ গৰুৰ দ্ৰুত চিকিৎসাৰ বাবে উত্তৰ প্ৰদেশত আৰম্ভ হৈছে গৰুৰ এম্বুলেঞ্চ সেৱা এই ধৰণৰ সেৱা আৰম্ভ হোৱা উত্তৰ প্ৰদেশ দেশৰ প্ৰথমখন ৰাজ্য 24 ঘণ্টা এই পৰিষেৱা উপলব্ধ হ'ব ইতিমধ্যে উত্তৰ প্ৰদেশত 515খন এম্বুলেঞ্চ সাজু কৰি ৰখা হৈছে গৰুৰ সেৱাৰ বাবে চি বি আই আৰু এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ সঞ্চালকৰ কাৰ্যকাল বৃদ্ধি কৰাৰ সিদ্ধান্তৰ তীব্ৰ প্ৰতিক্ৰিয়া মোদী চৰকাৰে অধ্যাদেশ জাৰি কৰি তদন্তকাৰী সংস্থা চি বি আই আৰু ইডিৰ সঞ্চালকৰ কাৰ্যকাল বৃদ্ধি কৰাৰ সিদ্ধান্তক প্ৰশ্ন কৰিছে বিৰোধীয়ে অহা মাহত সংসদৰ অধিৱেশন অনুষ্ঠিত হ'ব তেনেক্ষেত্ৰত সংসদৰ অধিৱেশনৰ পূৰ্বে কাৰ্যকাল বৃদ্ধিৰ বাবে চৰকাৰে অধ্যাদেশ জাৰি কৰিলে কিয় চি বি আই আৰু ইডিৰ কাৰ্যকাল বৃদ্ধিৰ সিদ্ধান্ত সংসদৰ অনুমোদন সাপেক্ষেও চৰকাৰে গ্ৰহণ কৰিব পাৰিলেহেঁতেন বুলি মন্তব্য প্ৰকাশ কৰিছে বিৰোধীয়ে
বিরোধী সরকারে সংসদক অবজ্ঞা করা বলে অভিযোগ উত্থাপন করেছে আর এয়া সরকারের একনায়কত্ববাদী চরিত্র উদঙাই দিয়া বলে অভিযোগ করেছে বিরোধী। উল্লেখযোগ্য যে সিবিআইর সঞ্চালক বাছনির বাবে আছে এখন তিনিজনীয়া কমিটি। এই কমিটিখনের সদস্য উচ্চতম ন্যায়ালয়ের এজন বিচারপতি। কিন্তু মোদী সরকারে তিনিজনীয়া কমিটির সদস্য সকলকে অবজ্ঞা করার গুরুতর অভিযোগ উত্থাপন করেছে কংগ্রেসের নেতা অধীর রঞ্জন চৌধুরী। রাষ্ট্রীয় ভারত সংস্থার নিগম লিমিটেড তথা বিএসএনএল এতিয়া রোগ নপায়। রাজহুয়া খণ্ডর এই প্রতিষ্ঠানটি উদ্ধারের বাবে এক ব্যতিক্রমী পদক্ষেপ গ্রহণ করেছে সরকারে। গ্রাহকক প্রলুব্ধ করার বাবে বিএসএনএলে দিছে আকর্ষণীয় অফার। এইবার বিএসএনএলে নিলাম করব ভিআইপি নাম্বার। গ্রাহকে নিজ পছন্দ অনুসরি লাভ করব পারিব মোবাইল নাম্বার। পছন্দর মোবাইল নম্বর লাভ করার দুর্লভ সুযোগ গ্রহণ করবলে গ্রাহকে বিএসএনএলর নম্বর লব লাগিব। সেয়া হলে গ্রাহকে এড়িব লাগিব টেলিকম সংস্থা। নতুবা নতুনক বিএসএনএল ফেন্সি নম্বরের ব্যবস্থা করেছে, সাধারণ নম্বর বিনামূলীয় হব। কিন্তু পছন্দর ফেন্সি নম্বরের বাবে গ্রাহকে ন্যূনতম ভরব লাগিব 885 টাকা। কৌড়া নতুন প্রজাতি ডেল্টার করালগাহত চীন। অতি আর দ্রুত সংক্রমণের ক্ষমতা থাকা ডেল্টায় বিপজ্জনকভাবে বিয়পিছে চীনত। ডেল্টাত আক্রান্ত হয়েছে 1308 গৰাকী ব্যক্তি। কৌড়ার প্রথমটো ঢৌর খুন্দা সফলভাবে মোকাবিলা করার পাছত এবার ডেল্টা প্রজাতির প্রত্যাহ্বান হয়ে উঠিছে চীনের বাবে। চীনের 21 প্রদেশত বিয়পিছে ডেল্টা ভাইরাস। চীনের কৌড়ার সংক্রমণ নতুন লহর প্রত্যক্ষ করা গৈছে। চীনের শিক্ষা অনুষ্ঠানতো এতিয়া মহামারী কৌড়ায় কাল রূপ ধারণ করেছে। চীনের এখন বিশ্ববিদ্যালয়ত কৌড়ার আক্রান্ত হয়েছে প্রায় 15,000 ছাত্র ছাত্রী। চীনের দলিয়ানার প্রান্তর জুঙ্গাজি বিশ্ববিদ্যালয়ত কৌড়ার এই সংক্রমণ ধরা পড়েছে। ইতিমধ্যে সমগ্র বিশ্ববিদ্যালয়খন সিল করে দিয়া হয়েছে। উল্লেখযোগ্য যে চীনের কৌড়ার বিরুদ্ধে টিকাকরণের অভিযান প্রচণ্ড গতিত চলি আছে। পৃথিবীর সকলক অধিক টিকাকরণ করা হয়েছে চীনত। আনকি বুস্টার পালিও প্রদানের প্রস্তুতি চলি আছে চীনত। এনে ক্ষেত্রত চীনত নতুনক কৌড়ায় ভয়ঙ্কর রূপত বিরাজ করা উদ্বিগ্ন হয়ে পড়েছে সমগ্র বিশ্ববাসী। সে আমি আপনাদের দিল 10 মিনিট দেশ বিদেশের খবর।